অ ভাইটি মই তোক কথা এটা সুধো দেই সাগৰ মাজত যেবাৰ নাৰিকল গছ আছিলে যত ঢেৰ নাৰিকল লাগি আছিলে তই এতিয়া নাৰিকল কেইটা পাৰিব লাগে তই কেনেকে পাৰিবি জখলা দি পাৰিম আকৌ সাগৰ মাজত তোৰ বাপেৰে জখলা এডাল লৈ যাব সাগৰ মাজত তোৰ বাপেৰে নাৰিকলবোৰ ৰুব ইয়াতকৈ বেদনা লাগেনে ঐ জানমনী